অধ্যাপিকা জয়শ্রী দাসৰ বিৰুদ্ধে সিদ্ধান্ত গ্ৰহণ কৰিব ভট্টদেৱ বিশ্ববিদ্যালয় কৰ্তৃপক্ষই। বিশ্ববিদ্যালয় কৰ্তৃপক্ষই জয়শ্রী দাসক অপহৰণ কৰাৰ সম্ভাৱনা। ছাত্ৰীক কাণত ধৰি উঠাবহা কৰোৱা কাণ্ডৰ বাবে এই সিদ্ধান্ত গ্ৰহণ কৰাৰ সম্ভাৱনা। কিন্তু আজি বিশ্ববিদ্যালয়খনত অনুপস্থিত জয়শ্রী দাস। আমি পুনৰবাৰ জনাইছো এক ব্ৰেকিং নিউজ, অধ্যাপিকা জয়শ্রী দাসৰ বিৰুদ্ধে সিদ্ধান্ত গ্ৰহণ কৰিব ভট্টদেৱ বিশ্ববিদ্যালয় কৰ্তৃপক্ষই। বিশ্ববিদ্যালয় কৰ্তৃপক্ষই জয়শ্রী দাসক অপহৰণ কৰাৰ সম্ভাৱনা আছে। ছাত্ৰীক কাণত ধৰাই উঠাবহা কৰোৱা কাণ্ডৰ বাবে এই সিদ্ধান্ত গ্ৰহণ কৰাৰ সম্ভাৱনা। কিন্তু আজি বিশ্ববিদ্যালয়খনত অনুপস্থিত জয়শ্রী দাস।